আমি অসম সন্মিলিত মহাসংঘই অসমত বিদেশী চিনাক্তকৰণৰ ভিত্তিবছৰ আৰু নাগৰিকত্বৰ ভিত্তিবছৰ আমি 1951 হোৱাটো বিচাৰিছোঁ আৰু সেই মৰ্মেই আমি মহামান্য উচ্চতম ন্যায়ালয়ত 562 অব্লিক 2012 নং যিটো আমি গোচৰ আমি তৰিছিলোঁ, যিটো গোচৰৰ সাংবিধানিক বিচাৰপীঠত বিচাৰ চলি আছে। আকৌ অহা 14 ফেব্ৰুৱাৰীত 5-জনীয়া সাংবিধানিক বিচাৰপীঠত ইয়াৰ বিচাৰ হ'ব। এনেকুৱা এটা মুহূৰ্তত আমি লক্ষ্য কৰিছোঁ বিভিন্ন প্ৰচাৰ মাধ্যমত অসম চৰকাৰৰ মুখ্যমন্ত্ৰী আৰু বিভিন্নগৰাকী মন্ত্ৰীয়ে 1951 ভিত্তিবছৰৰ সম্পৰ্কত তেওঁলোকে বক্তব্য ৰখা আমি দেখিছোঁ। কিন্তু অসমৰ ৰাইজে জনা উচিত এইটো সম্পূৰ্ণৰূপে ভুৱা আৰু ফাঁকি কথা যে অসম চৰকাৰ আচলতে 1951ৰ পক্ষত নাই, অসম চৰকাৰ 1971 চনৰ পক্ষত। কাৰণ কংগ্ৰেছ চৰকাৰৰ তৰুণ গগৈৰ দিনত, পৰৱৰ্তী পৰ্যায়ত সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত আৰু বৰ্তমান হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ এই গোটেই চৰকাৰে লিগেচি অনুসৰিয়েই তেওঁলোকে আমাৰ এই গোচৰত 71ৰ পক্ষত শপতনামা দি থৈছে। গতিকে 71ৰ পক্ষত শপতনামা দি ৰাস্তাই ঘাটে টেলিভিশ্যন চেনেল আৰু বাতৰি কাকতত 51 বুলি কোৱাটো এটা মানুহক ভুৱা দিয়া কথা। গতিকে এইটো বৰ চৰম লজ্জাজনক আৰু ধিক্কাৰজনক কথা, এইকাৰণেই যে দেশৰ সংবিধানে কৈছে বিদেশী চিনাক্তকৰণৰ ভিত্তিবছৰ 48 চনৰ 19 জুলাই, কিন্তু ভাৰতে স্বাধীনতা লাভ কৰাৰ 3.5 বছৰ পিছতহে প্ৰথম লোকগণনা কৰিছিল। গতিকে সেইকাৰণে ভিত্তিবছৰৰ তথ্য পাতিৰ ক্ষেত্ৰত 1951 ভিত্তিবছৰ বুলি কোৱা হয়। গতিকে এই যিটো সংবিধান বিৰোধী স্থিতি অসম চৰকাৰৰ, এইটো দুৰ্ভাগ্যজনক, কাৰণ দেশৰ সংবিধান মতে 1951 ভিত্তিবছৰ। গতিকে চৰকাৰ সংবিধানৰ শপত লৈ চলোৱা চৰকাৰে অন্ততঃ সংবিধানক উলংঘা কৰাটো উচিত নহয়। গতিকে এতিয়াও সময় আছে অসম চৰকাৰে সংবিধানক সন্মান জনাই আৰু সুপ্ৰীম কোৰ্টৰ সাংবিধানিক বিচাৰপীঠক চেলুট কৰি তেওঁলোকে শপতনামা সলনি কৰি 1951 ভিত্তিবছৰৰ পক্ষত থিয় দিয়া উচিত। যিটো বিচাৰ হৈ আছে আপোনালোকৰ শুনানিত অংশ লৈছে গৈছিলে, কেনেকুৱা আপোনালোকৰ আশাবাদী নে এতিয়াও যে আপোনালোকৰ পক্ষত? নাই, আমি 100% আশাবাদী। সাংবিধানিক বিচাৰপীঠে সংবিধানখনক ওলাই কৰি কোনো সিদ্ধান্ত দিব নোৱাৰে। আৰু লগতে এটা গুৰুত্বপূৰ্ণ কথা, ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ চনদৰ পক্ষেও ভাৰতে যিহেতু সন্মতিসূচক স্বাক্ষৰ কৰি দায়বদ্ধ হৈ আছে, সেই সম্পৰ্কতো এটা নিৰ্দেশনা জাৰি হ'ব। গতিকে আমি 100% আমি নিশ্চিত যে অসমৰ খিলঞ্জীয়াৰ যিটো নিপীড়ন, নিষ্পেষণ, অৱহেলা, বঞ্চনা, এই সকলোৰে পৰা মুক্ত হ'ব 5-জনীয়া সাংবিধানিক বিচাৰপীঠে আগন্তুক দিবলগীয়া ৰায়ৰ ভিত্তিত আৰু অসম ভূখণ্ডৰ খিলঞ্জীয়া ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া নীতিৰ ভিত্তিতেই সুৰক্ষিত হোৱাৰ ব্যৱস্থা আৰু এটা নতুন ৰাস্তা নিৰ্মাণ হ'ব।